Assalamualaikum friends, welcome back to my new blog. আশা কৰোঁ আপোনালোক সকলো ভালে আছে। মুস্তাক নাছিনৰ অন্য এটি ব্লগলৈ মই নাছৰিনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি গৈ আছোঁ মৈৰাবাৰী বজাৰলৈ আৰু লগত আপোনালোককো লৈ যাম। অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব। আশা কৰোঁ আপোনালোকৰ ভাল লাগিব। ফাৰ্মাসীৰ পৰা মেডিচিন দুটামান প্ৰথমে কিনি লৈ তাৰ পিছত আমি গৈ আছোঁ কুলাৰৰ দোকানলৈ, কাৰণ আজি আমি কুলাৰ কিনিবলৈ আহিছোঁ। এয়া চাওক, কুলাৰৰ দোকানত আমি কুলাৰ চাই আছোঁ, কিন্তু পচন্দ হোৱা নাই, গতিকে আমি বেলেগ দোকান বিচাৰি যাম। মাতৃ জুৱেলাৰ্ছৰ কাষত থকা এছিয়ান পেইণ্টছ নামৰ দোকানখনত ফাইনেলি আমি আহি কুলাৰ পালোঁ আৰু তেওঁলোকে দেখাই আছে, চাই লওঁ। কুলাৰখন ডেজাৰ্ট কোম্পানীৰ হয়। ইমান বেছি খাছ লগা নাই যদিও ডেজাৰ্ট বুলি, আৰু লৈ লওঁ বুলি ভাবিছোঁ। এখন কুলাৰেই আছিলে দোকানত আৰু ইমান বিচাৰি আছোঁ, আমি পোৱা নাই, গতিকে এইখনকে ফাইনেল কৰিলোঁ ল'ম বুলি। এইখন দোকানত আমি বাৰু কুলাৰ কিনিবলৈ আহিছোঁ। ইলেক্ট্ৰনিক সামগ্ৰীৰ লগতে আৰু কি কি বিক্ৰী কৰা হয় ইয়াত মই আপোনালোকক এবাৰ কৈ দিছোঁ। সকলো ধৰণৰ ৱাল পেইণ্টছ, এছিয়ান ৱাল পুট্টি আৰু ফল চিলিঙৰ সকলো ধৰণৰ সামগ্ৰী ইয়াত পোৱা যায়। আপোনালোকে ইচ্ছা কৰিলে আহিব পাৰে। আচলতে মই ঘৰৰ পৰা কেছ লগত লৈ অহা নাছিলোঁ, গতিকে ATMৰ পৰা পইচা কেইটামান উলিয়াবলৈ আহিছোঁ। পইচা উলিয়াই আকৌ দোকানলৈ যাম আৰু কুলাৰৰ বিল দিব লাগিব। পানিতে বিচে গেলে তো আরো সুন্দর হয়ে যাবে। এটি যখন ঢুকাইল না খর করে করিলা আচ্ছা, তুমি কারেন্ট তো চেক করে দাও, পাঙ্খাটা দেবে। পানি করলে তো ছিড়া হবো। ফাইনেলি কুলাৰ কিনা হৈ গ'ল আৰু তেওঁলোকে চেক কৰি দিয়াৰ লগতে কেনেকৈ চলাব লাগে সকলোবোৰ বুজাই দিলে। আৰু ভিডিঅ'টো এডিট কৰোঁতে হয়তো 2-3 দেৰিও হ'ব পাৰে, কাৰণ মই ইউজ কৰাৰ পিছতহে আপোনালোকক ৰিভিউ দিম। কুলাৰখনত যিহেতুকে 1 বছৰৰ ৱাৰেণ্টি আছে, 1 বছৰৰ ভিতৰত যদি বেয়া হয় তেতিয়াহ'লে তেওঁলোকে কোম্পানীৰ ফালৰ পৰা ঠিক কৰি দিব। এতিয়া তেওঁ ৱাৰেণ্টি কাৰ্ডখনত মানে ডেট সহ ছিগনেচাৰ কৰি দিব। কুলাৰখন ইফালে টমটমত উঠাই আছে আৰু মোৰ অৱস্থা চাওক, ঘামি চামি মোৰ অৱস্থা বেয়া হৈ গৈছে, ইমান বেছি গৰম লাগিছে। আজি মানে লাইনত টমটম বহুত কম, কাৰণ পুলিচে ড্ৰাইভিং লাইচেন্স, RC এইবোৰ চেক কৰি আছে যে, সেইকাৰণে গাড়ী বহুত কমকৈ আহি আছে। যিহেতুকে আমাৰো মই অকলে আহি আছোঁ, গতিকে তেওঁলোককো লগত উঠাই ল'লোঁ।
আৰু আপোনালোককো কৈ দিছোঁ যদি মইদাবাৰী আহিম বুলি ভাবিছে তেনেহ'লে ড্ৰাইভিং লাইচেন্স RC আৰু হেলমেট নিশ্চয়কৈ লগত লৈ আহিব, নহ'লে কিন্তু ফাইন দিব লাগিব। পুলিচে এইকেইদিন বহুত চেকিং কৰি আছে। আমি মানে তেওঁলোকৰ লগতে কথা পাতি আহি আছোঁ। ঘৰ ক'ত, নাম কি সোধোতে তাইৰ নামটো চামিয়া বুলি ক'লে। ডুপ্লিকেট চামিয়া পাই গ'লোঁ আজি। Ada Samia, ada Sumaya. Samia bodila saska. Ada Samia bodila sarek Samia aise. আধা ৰাস্তাতে সুমায়াক লগ পালোঁ আৰু তাইকো উঠাই ল'লোঁ। এতিয়া সুমায়া আৰু চামিয়া দুজনী হৈ গ'ল। তাতে ডুপ্লিকেট চামিয়া আছে আমাৰ লগত। ফাইনেলি ঘৰ আহি পাই গ'লোঁ আৰু ইফালে এয়া চাওক আমাৰ অৰিজিনেল চামিয়া ৰখি আছে কুলাৰ চাবলৈ। আৰু আপোনালোককো দেখাই আছোঁ পানী ভৰাই ভৰাই মোৰ অৱস্থা বেয়া হৈ গৈছে। ইমান টাইম ধৰি পানী ভৰাই আছোঁ কিন্তু একোৱে হোৱা নাই। এয়া চাওক ৱাটাৰ লেভেল ইমান কম হৈ আছে। মটৰৰ পাইপ ধৰিব লাগিব ইয়াত, উপায় নাই। 50 লিটাৰৰ হয় যিহেতুকে, গতিকে বহুত পানী দিব লাগিব। পানীৰ লগত যদিহে বৰফ দিয়া নহয় তেতিয়াহ'লে হাৱাটো ইমান বেছি ঠাণ্ডা নহ'ব। গতিকে বেছি পৰিমাণে বৰফ লৈ লৈছোঁ আৰু আম্মাই বৰফ ভাঙি আছে। এনেকৈ সৰু সৰু টুকুৰা কৰি বৰফবিলাক ইয়াৰ ভিতৰত ভৰাই দিম। আপোনালোকে হয়তো ভাবিছে যে ইমান হেং-জেং কৰি থকাতকৈ দেখোন AC-কে ল'ব পাৰিলোহেঁতেন। হয়, AC ল'ব পাৰিলোহেঁতেন। AC-ৰ দাম কুলাৰতকৈ বহুত বেছি হয় আৰু কাৰেণ্টৰ বিলো বহুত বেছিকৈ আহে। গতিকে কুলাৰতে যদি অকণমান বেছিকৈ বৰফ ভৰাই দিওঁ তেতিয়াহ'লে নেচাৰেল হাৱাটো পাই থাকিম। আৰু মানে কুলাৰৰ ভিতৰত কোনো গেছ নাথাকে, অকল ফেন আৰু মটৰ চলিব। আৰু নেচাৰেলি পোৱা যায় বস্তুটো। AC-ৰ নিচিনা কোনো গেছ নাথাকে, স্কিনৰ প্ৰব্লেম নহয়। আৰু দৰ্জা খিৰিকীও খোলা ৰাখিব পাৰি, তাতো প্ৰব্লেম নাই। AC-টো সদায় দৰ্জা খিৰিকী বন্ধ কৰি বন্ধ ঘৰত থাকিব লাগে, তো সেইটোও মানে ভাল নালাগে আৰু কিবা এটা। ফাইনেলি বৰফ আৰু পানী ভৰাই হৈ গ'ল। এতিয়া মই চলাই দেখাই আছোঁ আপোনালোকক। স্পীড আৰু ফাংচনৰ ছুইচ দুটা ইয়াতে আছে। আপোনালোকে ইচ্ছা অনুসৰি এডজাষ্ট কৰি ল'ব পাৰে। শব্দটো আচলতে ফেনতকৈ অলপ বেছিয়ে হয়, কাৰণ ভিতৰত ফেন আৰু মটৰ দুয়োটাই চলে। গতিকে শব্দ অলপ বেছিকৈ হ'বই দিয়কচোন। মই আকৌ এবাৰ পিছফালে আপোনালোকক ভালদৰে দেখাই দিছোঁ। এয়া চাওক 195 ৱাৰ্ডৰ হয় এইটো। আৰু এইবিলাক হৈছে হানিকম। হানিকম যিমান বেছি থাকিব আচলতে কুলাৰটোৱে সিমান বেছি ভালকৈ কাম কৰে। আৰু
ইফালে আছে বৰফ আৰু পানী ভৰোৱা মুখনিখন মই অলৰেডি খুলি আপোনালোকক দেখাই দিছোঁ পানী ভৰোৱাৰ সময়ত বৰফ যিমান বেছিকৈ দিব সিমান বেছিয়ে কুলাৰ ঠাণ্ডা হ'ব আৰু বতাহো ইমান বেছি ঠাণ্ডা হ'ব আৰু একেবাৰে তলৰ ছাইডত আছে ড্ৰেইন প্লাগ এই প্লাগটো যদি আমি খুলি দিওঁ তেতিয়াহ'লে ভিতৰত যিখিনি পানী ভৰোৱা হৈছে গোটেই পানীখিনি ওলাই আহিব আৰু মানে যেতিয়া আপুনি কুলাৰটো চাফা কৰিব তেতিয়া আপুনি লেতেৰা পানীখিনি উলিয়াই দি আকৌ নতুন পানী ইফালেদি ৰিফিল কৰিব পাৰে কুলাৰৰ লগত যিডাল ৱায়াৰ আছে মাত্ৰ 2 মিটাৰমান দীঘল হ'ব বৰ্ডৰ পৰা তো ইক্ৰামুলক মাতিছোঁ সি মানে পাৱাৰ বৰ্ড এটা লগাই দীঘল ৱায়াৰডাল মানে ফিট কৰি দিব যাতে আম্মাই য'ত নামাজ পঢ়ে তালৈকেও লৈ যাব পাৰি বা ডাইনিঙৰ ওচৰতো থৈ ভাত চাত খাব পৰা যায় আজিৰ ভিডিঅ'টো তেনেহ'লে ইয়াতে সামৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে